দুয়ো মিলি বাহিৰত যি কাণ্ড কৰি থৈ আহিছা সেয়া মোৰ আৰু জানিবলৈ বাকী নাই। পাহৰি নাযাবা যে মই বাবাৰ দেউতাকৰ লগতে তোমালোক সকলোৰে আটাইৰে অভিভাৱক। আণ্টিজনীৰ বাহিৰে মোৰ তাহাঁতৰ ঘৰৰ কাকোৱে ভাল নালাগে। তোমাৰ ভাল নালাগিলে কি হ'ল? তেওঁলোকৰ ছোৱালী এতিয়া ইউএছ পাবগৈ। আৰে তোমাৰ সৈতে কোম্পানীৰ লগত যিখিনি কাম কৰিবলগীয়া আছিল সেইখিনিতো এতিয়া পিছুৱাই যাব। সঁচাই কৈছাতো। নিবিড় মায়াৰে আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত।